Hello guys, so kaise ho aap sab? Apnaloko hokolu ke amar channel lo swagatam janaisu aru aaji video to start korisu ratir pora. Guys, biasia to bhangil aru mane dekhibo parise pora ga asa beya hoy ase pura mane jor memare pai goise aru. Biasia biya ghor bhangi gol mane biasia khatam hoy gol dekhibo parise pane mane pura khatam aru biasia ekdam. So heke din mane alohi chalohi asile biyar ghor alohi bila ko aisile mane dhorlo porial bila ko aisile bahut dur dur pora aisile ke loge asilu sob bhale asile kintu eta mane biya khon jeta he hoy gol tar pisot aru pura boring lagi thake aru eta baki to eta sobai nijor nijor kamote gusi jay to ei karone aru ga to ban bhal nasile ei karone heke din video to shoot korar nasilu so aji mane rati bhabilu eta video shoot korem tar pisot aru eta rasta hole ani aisile asu hi aru amoni amoni lagi thake aru din to to khui takote gusi jay mane পুরা গা সব বেয়া হয়েছে ডিঙি চিঙি বিষ তারপরে সব ফলে শুনছান আর আমার ঘর খন এতিয়া পিয়াসিয়া যেহেতু ভাঙি শেষ মানে চাও কর বোরিং বোরিং প্রায় ফানে ইয়াতে আসলে বিয়া ঘর খন আদে কি হয়েছে সো গাই সবার এখানে আমার মানে এইটুত বনায় আছে কি বুলি কয় ক'ব পাৰে নে গাইছ মানে ভাত বনাই আছে ইয়াতে কিবা বৰা ভাত যি আপোনালোকে জলপান বুলি কয় ন চ' এই মানে আৰু কিচেন ৰুমত আৰু আহি পেলাই এনেই এইটো মানে সৰু সৰু আমাৰ কিচেন চ' এইফানে মাছ বাচি পেলাই থৈ দিছোঁ আৰু গাইছে অলপ আগতে কিবা বোলে আজি মাটি দালি আৰু মাংস বনাব দিছে চ' বৌ আৰু মই দুজনীয়ে বনাম গাইছ তেনে চাব গাইছ মাটি দালি বনাব দিছে মানে মোক আৰু বৌক চ' মানে বৌ আৰু মই মাটি দালি বনাম মানে গাইছ তো যোগাৰ পাতিতে কৰিম আদা নহৰু জলকীয়া খুন্দিলেও ভাজে তাৰপিছত বৌয়ে চাগে মাটিমাহ ধুব গৈছে না চাউল ধুব গৈছে সেইটো গম নাপাওঁ চ' মই এতিয়া আদা নহৰু জলকীয়া খুন্দো তাৰপিছত গাইছ চাব মানে মই কেনেকুৱা ৰেচিপি দি বনাওঁ মানে আপোনালোকে চাই থাকিব গাইছ চ' আজিৰ পৰা পৰা ধামাখা ধামাকা ভিডিঅ' দিম আৰু বৌৰ মানে ফেচ ৰিভিল কৰা নাই আৰু বৌৰ নাম আটা বাটা মানে ক'ৰ হয় একোতো কোৱাই নাই গাইছ চ' সেইবিলাকো আপোনালোকক জনাই থাকিম চ' সদায় সদায় ব্লগছবিলাক মোৰ চায়ে থাকিব গাইছ তেতিয়া চাই থাকিলে আৰু আপোনালোকে পূৰা গম পাই যাব আৰু চ' গাইছ বলক এখন মানে আমার সৰু সৰা পাকঘৰ আৰু ইয়াতে চৌকা আছে চ' চৌকাত মানে এই ঠাণ্ডা দিনকেইদিন ভাত বনাই আছিলে ইয়াতে আৰু চৌকাত মায়ে মানে চৌকাত ভাত বনাই বেছি ভাল পায় না চ' সেইকাৰণে চৌকাতে বনাই আছিলে আৰু এইফানে বস্তু বাহানি মানে ইফাল সিফাল হৈ আছে এই চৰুবিলাক মানে গাইছ আমি চাগে কম বিয়াৰ মানে মদ বনোৱা চৰু হয় আৰু এইফানে বনাই আছে মানে মদৰ কাৰণেই ভাত বনাই আছে মানে বৰা মদৰ কাৰণে যে কি ৰাইচ বিয়াৰ বুলি কয় যে গাইছ সেইটোৱে চ' তেনেহ'লে আমি গৈ আছোঁ আৰু এখন পাকঘৰত তো বৈ গৈছে চ' তেনেহ'লে পলক গাইছ গাইছ আমাৰ এইখন ছেকেণ্ড পাকঘৰ মানে চৰি এইখন ফাৰ্ষ্ট পাকঘৰ আৰু সেইখন ছেকেণ্ড পাকঘৰ আৰু এতিয়া আমি মানে ইয়াতে চাহ তাহ বনাই পেলাই থৈ দিয়া আছে আৰু চাহটো মই নাখাওঁ এইকাৰণে নাখাওঁ আৰু আমি এতিয়া কি বনাম মাটি দালি আৰু মাংস তাৰ কাৰণে আমি কৰিম যোগাৰ সেয়া ভুৱে চাউল ধুই আছে আৰু সেয়া জুখি আছে ভাত বনাবৰ কাৰণে চ' গাইছ তেনে চাই লওক আৰু মানে নহৰু লৈ লৈছোঁ তাৰপিছত লৈ ল'ম আদা তাৰপিছত জলকীয়া আৰু এইখন চালনীখনো পৰিলেহি মোৰ গাৰ ওপৰতেই ধ্বংস তাৰপিছত আৰু আমি বনাম আৰু আমাৰ ৰেচিপি আমাৰ লোকেল ৰেচিপি গাইছ এইপিনে লৈ লৈছোঁ এই দুটা তাৰপিছত এই দুটা কেতিয়া আমি আগতে ঘেগেলা কৰি লওঁ তাৰপিছত চাব এয়া আমি লৈ ল'লোঁ লাল লাল মিৰ্চ আৰু এইপিনে মানে অলপ চলপ নহয় এইফানে চাওক গাইছে এক চালনী আছে কিন্তু ইমান এক চালনীটো নিদিওঁ মানে নহ'লে আৰু পূৰা একদম ক'ব নালাগে গাইছ ইমানখিনি ইমান লৈ লওঁ আৰু তাৰপিছত আমাৰ লোকেল খুন্দুনা জকি সেইটো লৈ ল'ম খুন্দুনাটো তাৰপিছত আৰু চাই থাকিব গাইছ আমাৰ ৰেচিপি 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 গাইছ গাইছ মই মানে কি ক'ম আৰু গাইছ সৌভিক দাৰ যিহেতু মোৰ ফেভৰেট ব্লগাৰ সেইকাৰণে মানে সৌভিক দাৰ দৰে ক'বলৈ কাৰণে ট্ৰাই কৰিছিলোঁ গাইছ কিন্তু পাৰা নাই আৰু হৈছে পাখিবা মোৰ ফেভৰেট ইউটিউবাৰ চ' পাখিবা আৰু সৌভিক দাৰ কাৰণে একদম মস্তকৈ বনাওঁ আৰু ৰেচিপি গাইছ কাৰণ সিহঁতেও বেছিকৈ ৰেচিপিৰে ব্লগছ দিয়ে চ' মই মানে ৰেচিপিৰ ইমান ব্লগছটো নিদিওঁ বাৰু মই বেছিকৈ ট্ৰেভেল কৰি ভাল পাওঁ চ' সেইকাৰণে মই ট্ৰেভেল কৰাৰে বেছিকৈ ব্লগ দিওঁ কিন্তু আজিৰ পৰা আপোনালোকে ডেইলি ব্লগছ দেখিব পাব গাইছ ডেইলি চ' মানে মই কি কৰোঁ কি নকৰোঁ চ' গাইছ ছাপৰ্ট কৰি থাকিব আৰু তেনেহ'লে ব'লক আৰু আমাৰ মাংস আৰু হেৰিৰ কাৰণে লৈ ল'লোঁ গাইছ এয়া তাৰপিছত আদা নহৰুটো সেইটো সেইখন পাকঘৰত আছে তেনে আনোগৈ আৰু গাইছ এইপিনে আমাৰ মালটো ৰেডি হৈ গ'লে গাইছ এইপিনে চাব পাৰিছে আৰু মানে ধুনীয়াকৈ খুন্দি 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 পূৰা মানে হেৰি কৰি দিলোঁ গাইছ একদম এইটো এইটো মানে নহ'লে আৰু ক'তনো ভাল লাগিব খাৰ তৰকাৰী যিহেতু খাৰ তৰকাৰী খাৰ তৰকাৰী তো তাৰ মানে আৰু এইপিনে আমাৰ ভাত চিটিম হৈ গ'লে মাৰি দিলে তেনেহ'লে আৰু চাই থাকক আৰু বাকীখিনি
guys ekhini amar mati dali so guys eya sabo parise mati dali khini ki dhuniya safa ke dui anise tar bisot yate aro eta dangor kerahi di aro yate bohai dim aro guys khar sar di dim tar bisot mangkha sangkha bhaje di dim aro guys tenka aro sidik bo aro ifane amar adar horo joloke aji hetu hoye gol tene aro ifane bhatu siti marile ifane gas numai dile so guys side hok aro tene le goyasu jangole mon ghole mane andhare mundhare খেরাহি তো আমার পানিও দি দিয়া হচ্ছে তারপিছত আর এখানে আদা নহৰু জলকাহিনি তো থুয়াই আছে আৰু গাইজ তেনে হলে আৰু ইখিনি আগে ইখিনি খিজাই লব তারপিছত আৰু ইখিনি দিয়া যাব আমার বহাই দিয়া হৈছে গাইজ আমার ফনে মাটি ডালি তো বহাই দিয়া হল সব গাইজ ইমান ধুনিয়া সাফাকে ধুইছে মানে কি কম আৰু ইমান একে সাফা সাফাকে খোৱা দিব আজি মানে তেৰিকি তারপিছত এখানে কি নিমখ খোৱাদ অনুসৰি নিমখ গাইজ নিমখটো নিদিলেতো খোৱাদে নহ'ব নহ'লে কেনেকৈ খাম আমি তো এইটো দি দিলে নিমখ তাৰপিছত কি কলখাৰ গাইজ আমাৰ মানে চৌদা খাৰ ব্যৱহাৰ নহয় আমাৰ যিহেতু গাঁৱলীয়া মানুহ সেইকাৰণে আমাৰ এইফানে এই কলখাৰ আৰু আমি কলখাৰ মানে এনেকৈ কাটি শুকুৱাই মেলি মানে জ্বলাই মেলি চাকি তাকি সেয়া বটলত ভৰাই থৈ দিয়া খায় এতিয়া মানে মোৰ মাৰ কাম আৰু আমাৰ মায়েবিলাকে কৰি থাকে চ' দি দে তাৰপৰা ঢাকি ঢালি দি দে তো এইফানে আৰু এইকণতে আন অকণমান গাইজ মানে এইকণতে আমি এয়া কলখাৰটো কেনেকুৱা থাকে এবাৰ চাই তোলক আপোনালোকেও সেয়া একে চাফা চাফা কলখাৰটো গাইজ তো দি দিলে সেইফানে এয়া আমাৰ অথনিৰ পৰা সিজাই থকা ভাতখিনি এইখিনি আছিলে গাইজ বৰা ভাতখিনি মানে আপোনালোকে জলপান বুলি কয় আৰু আমি কওঁ বৰা ভাত বৰা ভাত বৰা মদ এইটো দি মদ বনোৱা হ'ব গাইজ য'ত য'ত কি আপোনালোকে যে ভাগ কয় যে ৰাইচ বিয়াৰ সেইটোৱে ৰাইচ বিয়াৰ এনেকৈয়ে বনোৱা হয় গাইজ চাব পাৰে এনেকৈ কৰি আৰু বনোৱা হয় আমাৰ মাটি দালি তৰকাৰী উতলি আছে আৰু মানে ঢাকনাখন দি দে আকৌ বৰ ঢাকনাখন দিতেহে পূৰাকে উতলিব গাইছে এইখন আমাৰ বৰ ঢাকনিখন মাৰি দিয়া হৈছে তো লাহে লাহেকে সিজি থাকিব আৰু তাৰপিছত বাকীখিনি চাই থাকক গাইছে মানে চাব পাৰে আমাৰ মাটি দালি চব্জিটো অলৰেডি হৈয়ে গৈছে আৰু ইয়াৰ গাছ সিজিও গ'লে তো এতিয়া আমি দি দিম ইয়াতে আদা নহৰু জলকীয়াখিনি দি দিম তাৰপিছত মাংসটো দি দিম তাৰপিছত আৰু হৈ যাব আৰু আমাৰ তৰকাৰীটো মাটি দালি তৰকাৰীটো ইয়াতে মানে বৰ্তমান এতিয়া অকণমান পানী দিব লাগিব পানীটো দি দি আৰু পানীটো দিয়াৰ পিছত আদা নহৰু জলকীয়াটো দিলে আৰু ফিনিছ আৰু মানে আমাৰ দি দিয়া হ'ল পানী অকণমান সৰহকৈ দিব লাগিব যিহেতু আমাৰ ঘৰত বাৰু বেছি মানুহ নাই মানে আমাৰ কেইটাৰ কাৰণে হৈ যায় ইমানটো হ'লেও হৈ যাব তাৰপিছত অঁ বেছি হ'লে অলপ সোৱাদটোৱে কমি যাব গাইজ সোৱাদটোৱে কমি যাব সেইকাৰণে এইফানে আদা নহৰু জলকীয়াটো ঢালি দিয়া আৰু তাৰপিছত আৰু হৈছে আৰু লাহে ধীৰে এইটো আদা নহৰু জলকীয়াটো ঢালি দিয়া হৈ যায়গা তাৰপিছত মই শুনিছিলোঁ গাইছ মানে ইমান গুগুলা নহ'লে একো নাই অকণমান গোটা গোটা থাকিলেহে বোলে সোৱাদটো বেছিকৈ লাগে বোলে সেইকাৰণে এইফানে দি দিয়া হৈছে আৰু গাইছ আমি আৰু যিহেতু গাঁৱলীয়া মানুহ সেইকাৰণে মানে আমি মানে একো বস্তু মানে পেলাই নিদিওঁ চ' সেইকাৰণে যিমান যি বস্তু আছে মানে চব আমি চুচি বাচি হ'লেও দি দিওঁ গাইছ সেইফানে দেখিব পাৰিছে আমি মানে ইয়াত লাগি থকা এইখিনিকো আদা নহৰুখিনিকো মানে পেলাই দি দিওঁ একদম এনেকুৱা মানে চিপচ মানুহ নহয় ক'ব আৰু গাইছটো মানে এইফানে এনেকৈ জৰককৈ ঢালি দিওঁ আৰু তেতিয়াহ'লে ইয়াত ঢাকনিখন মাৰি দিওঁ বৰ ঢাকনিখন তাৰপিছত এইফানে তৰকাৰী ভাত চুৰু হৈ গিয়া হে খান খিলিয়ে ন তই কি বনাইছ মচলা এইফানে হৈ গ'ল এইফানে হৈ গ'ল আৰু এইফানে পানী বাকী লৈছোঁ গাইছ আমাৰ মানে এনেকুৱা টেবুল চেবুল নাই আৰু খাবলৈ কাৰণে সেইকাৰণে মানে আছে সেইকাৰণে তেওঁ মানে আমি এনেকৈ মাটিত পীৰা পাৰি লৈ পাকঘৰখনতে বহি পেলাই আমি মানে ভাত খোৱাৰ মজাটোৱে বেলেগ চ' এইফানে ভাত চাত বাঢ়া হৈ গ'ল এইফানে শুকান জলকীয়া নহয় পূৰা জলকীয়া দি দিছে আৰু এইফানে আমাৰ বৌজনীয়ে মানে পিৰা চিৰা বহি লৈছোঁ আৰু তাৰপাছত এইফানে এতিয়া খাবলৈ কাৰণে খাই মেলি পূৰা একদম ভৰিগৰ টেষ্টি টেষ্টি খানা আনি ভাত খাই আহিলোঁ আৰু এতিয়া বৰ্তমান ভাত খাই আহিলোঁ যিহেতু শুই থাকিম গাইজ যদি মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেনে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গাইজ তো তেনেহ'লে এতিয়া শুই থাকোঁ আৰু গাইজ গুড নাইট কালি ৰাতিপুৱা আকৌ আপোনালোকক নতুন নতুন ভিডিঅ' দেখাম চ' গাইজ বাই বাই।